হ্যালো ফ্রেন্ডস, ওয়েলকাম বেক টু আওয়ার ইউটিউব চ্যানেল চ্যানেল অফ গুৱাহাটী। ফ্রেন্ডস, আজি আকৌ আপোনালোকৰ কাষত এটা নতুন ব্লগ লৈ আহিছোঁ। ঘৰৰ কাষতে ৰাস্তা বনাই আছিলে, তো ৰাস্তা ৰিপেয়াৰিঙৰ কাম চলি আছে, তাকেই বোলো আজি আপোনালোকক অলপ দেখাই দিওঁ। তো দেৰি নকৰি ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ। নিয়া কম্প্ৰেছাৰ পাম্প মেচিন ব্যৱহাৰ কৰিছে ধূলিবোৰ চাফা কৰিবলৈ। এয়া দেখিছে ফ্ৰেণ্ডছ, ৰাস্তা মেৰামতিৰ কাম চলি আছে। ৰাস্তা বহুত বেয়া হৈ গৈছিলে, আকৌ ভাল কৰিছে। তো চাওঁ বলক কেনেকৈ ৰাস্তাত ভাল কৰিছে।